আনটা ব্লগ লৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজি হল শুকুবাৰ আৰু এতিয়া বাজিছে 10:30টা ৰাতিপুৱাৰ কামবিলাক কৰি আজৰি হলো সকলো তো এতিয়া খবৰ পাইছো যে আমাৰ আগফালে এটা ডাঙৰ জলফাই গছ আছে আৰু হে জলফাই জুপা ডালবিলাক কাটি দিছে বহুত জলফাই লাগি আছে আৰু আমি এতিয়া বুটলিবলৈ যাও আৰু দুজনী মানে বুটলি আছে আৰু এতিয়া আমি বুটলিব যাও আৰু ভাবিলো আপোনালোকক দেখাও আৰু আচাৰ বনাম কেচাকে খাম সকলোবিলাক আপোনালোকক দেখাই যাম আৰু আপোনালোকে ভিডিওটো চাই যাওক ভালদৰে তেতিয়াহে ভালদৰে দেখিব হ্যালো এইফালে আজি জলফাই ডাল কটা হ'ল আৰু আমি জলফাই বুটলি আছো এইফালে আচাৰ বনাব কাৰণে এই দুপা গছ চাই লোক ইমান ডাঙৰ জলফাই গছ আৰু এইফালে নিম দাদাই জলফাই ডালবিলাক মিলাই আছে খালি দেখ লৈ লওঁ আনিছিলোঁ মই ফুটা ফুটা হৈ গ'ল একো নাই এইফালে এইফালে মৌচুমী এই বিজয় আনিছিলে আকৌ এইটো মই আনিছিলোঁ সৰুটোকে অঁ এইটো মোৰ হয় আনিছিলোঁ এইটো কিন্তু এতিয়া মই এইটো নোখালোঁ এইয়া জলফাই লৈ আহিছোঁ আজি পুৰা খাম আৰু পুৰা আচাৰ বনাম এইফালে দুজনীয়ে পুৰা কি হয় নাই পিয়া চব খাই গ'লোগে আৰু এয়া হ'ল আমাৰ জলফাই দুজনী ভাগৰ এয়া মাইনু লুকি আছে তাৰপিছত তাই ভাগৰ লাগিলে মই লুকিম এইখিনি ধুই মেলি আনিলোঁ আৰু এইফালে আছে জলকীয়া টেঙা খাবৰ কাৰণে উৎপাত তাই আমাৰ ৰাইচকল সকলো জলফাই খোৱাত ব্যস্ত হৈ আছে আৰু মোৰ কেমেৰাৰ প্ৰতি ধ্যান নাই হেল্ল' গাইজ একেবাৰে গধূলিতে আপোনালোকক লগ পাইছোঁ দুপৰীয়া জলফাই খোৱাৰ পিছত আৰু ব্লগ বনোৱা নহ'ল আৰু এতিয়া আছে আমাৰ পাৰ্টি মানে পনীৰ পাৰ্টি আছে তো ভাবিলোঁ ভিডিঅ' কৰোঁ আৰু আপোনালোকক দেখাওঁ আজি কিহৰ পাৰ্টি আছে আজি তেনেকৈ বিশেষ পাৰ্টি নহয় ন এনেই আৰু খাওঁ অঁ তেনেকৈ বিশেষ একো পাৰ্টি নহয় কিন্তু আমাৰ কেতিয়াবা মন গৈ থাকে এইবোৰ পাৰ্টি কৰিবৰ কাৰণে সেইকাৰণে হঠাতে মনটো মিলোৱা হ'ল সকলোৱে যে আজি কণী পাৰ্টি কৰিম তো এতিয়া চব যোগাৰ কৰা হৈছে আৰু জুইতে বনোৱা হ'ব আৰু এইফালে দেখিছেনে ৰাইজ অকল জুইত বহি আছে তো এতিয়া আপোনালোকে চাই থাকক হাই কোৱা হাই কৈ দিয়া হাই হাই মুনা সোনা মুনাম সোনা কৈ দিয়া আকৌ আৰু এয়া কণী বইল কৰি থকা হৈছে এতিয়া আৰু এয়া কণীখিনি ফ্ৰাই কৰি লোৱা হ'ল বইল কৰি কিনি আৰু এইফালে কণীদমৰ কাৰণে মছলাখিনি তৈয়াৰ কৰি থকা হৈছে আৰু আনফালে বিলাহী পুৰি থকা হৈছে জলফাই আৰু বিলাহী পিটিকা হ'ব আজি আমাৰ খানাত আৰু এইফালে আছে লুকু হাই বুলি কৈছে আপোনালোকক আৰু এইফালে এতিয়া বইল কৰি থোৱা আলুখিনি দি দিয়া হ'ব আৰু এনেদৰে আজি হ'ব আমাৰ স্পেচিয়েল খানা তাৰপিছত ইয়াত অলপ পানী দি দিয়া হৈছে তাৰপিছত এইখিনি হোৱালৈকে বিলাহী আৰু জলফাই পিটিকাটো বনাই থকা হ'ব এয়া আমাৰ বিজয়া বাইদেউ আমি আজি কণী খানা খাইছোঁ এয়া আমাৰ সোনা বেটি হাই কৈ দিয়া সোনা হাই কৈ দিয়া থেংক ইউ দাদা এজনী আমাৰ ভদ্ৰা দেউৰী আৰু আনফালে আমাৰ পিটিকাখিনি ৰেডি হৈ গ'ল এয়া জলফাই পিটিকা জলফাই ধনিয়া পিঁয়াজ আৰু জলকীয়া আৰু আনফালে এয়া বিলাহীৰ পিটিকা তো এতিয়া আমাৰ খানা ৰেডি হৈ গ'ল এতিয়া আমি খাই লওঁ ভাত আৰু এয়া কণীদম পিটিকা আৰু ভাত হেল্ল' এভৰিওৱান কালি ৰাতি আপোনালোকক লগ পোৱা কালি মই ভিডিঅ'টো ফটো নকৰিলোঁ আজি কাৰণে থৈ দিলোঁ আৰু এতিয়া কালি যে জলফাইখিনি আমি বুটলি আনিছিলোঁ সেইখিনি আজি অলপ জটপট লগাওঁ আৰু কেনেদৰে জটপট লগাওঁ সেইটো আপোনালোকক মই দেখাম এতিয়া আপোনালোকে চাই থাকক আৰু এয়া জলফাইখিনি বইল কৰি লৈছোঁ আৰু মই এইখিনি বেছি বইল নকৰোঁ অলপ গৰম হ'লেই হৈ যাব কাৰণ বেছি গৰম হ'লে জলফাইখিনি ফাটি যাব আৰু এইখিনি মই বইল কৰি আনিলোঁ জলফাই দেখিছেনে
আৰু পুৰা বইল হ'ব নালাগে আৰু এতিয়া ইয়াতে মই এখিনি ধুনিয়াকে আটিম তাৰ পিছত কাইলে আকৌ ৰদ দিব লাগিব তোমাকে ৰাখো মই বুকুতে এৰি যা তো গাইজ এনেকুৱা ধৰণকে মই জলফাইখিনি কাটি লৈছোঁ আৰু এইখিনি কাটোতে বহুত দেৰি লাগিব ভাবিছোঁ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ কাৰণ এইখিনি কাটোতে বহুত বেছি দীঘলীয়া হৈ যাব ভিডিঅ'টো তো ইমানখিনি নেদেখাওঁগৈ আৰু যেতিয়া মই এইখিনি আচাৰ বনাম সেইটো এটা বেলেগকৈ মই ভিডিঅ' বনাম আপোনালোকক দেখাবৰ বাবে মই কেনেদৰে জলফাই আচাৰ বনাম তো এতিয়া শাকেইটাও দানা দিব হৈ গ'ল শুনি আছে চাগে মাত এই দানা দিব হৈ গ'ল আৰু আকৌ লগ পাই আছোঁ তেনেহ'লে মোৰ এটা নতুন ব্লগৰ সৈতে আজি ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব যদি নতুন ভিউৱাৰ্ছ আছে তেনেহ'লে ছাবস্ক্ৰাইব নকৰাকৈ নাযাব ছাবস্ক্ৰাইব কৰিহে যাব তেতিয়াহে মই বহুত মানে সুখী হ'ম আৰু তো আকৌ লগ পাই আছোঁ তেনেহ'লে আজিলৈ বাই বাই।